কাৰণে তেতিয়া ইয়াৰ পৰা শিলিখা, ধূনা পাইলিঙত ওলাই আহিছিলে। আৰু তেতিয়াই বাবাই আমাক কৈছিল যে ইয়াৰ তলত বহুত হাজাৰ বছৰ আগতে শুক্ৰাচাৰ্যই যি মৃত্যুঞ্জয় সাধনা কৰিছিল, দৈত্যগুৰু শুক্ৰাচাৰ্যই মৃত্যুঞ্জয় সাধনা কৰোঁতে এই জেগাখিনিতে কৰিছিল বুলি তেওঁ আমাক কৈছিল। আৰু আজি এই জেগাতেই মহামৃত্যুঞ্জয় মন্দিৰ স্থাপন কৰা হ'ল আৰু প্ৰাণ প্ৰতিষ্ঠা হ'ব 27 তাৰিখে সেই জেগাখিনি য'ত লিংগ স্থাপন কৰিছিল গুৰু শুক্ৰাচাৰ্যই। সেই লিংগ স্থাপন কৰা জেগাখনত অন্য একো পাইলিং কৰা নহ'ল আৰু সেই জেগাখন সংৰক্ষণ কৰি ৰখা হ'ল ভক্তৰ কাৰণে, তেওঁলোকে বেৰি ৰাখিছে। আৰু এয়া য'ত সেই লিংগৰ ওপৰতে মৃত্যুঞ্জয় মন্দিৰ য'ত প্ৰাণ প্ৰতিষ্ঠা হ'ব 27 তাৰিখে, সেয়া মন্দিৰৰ ভিতৰখিনি অকণমান দেখাই দিবলৈ চেষ্টা কৰিলোঁ। সেয়া মন্দিৰৰ ভিতৰখিনি য'ত লিংগ স্থাপন কৰা হ'ব 27 তাৰিখে, মিস্ত্ৰীয়ে কাম কৰিয়ে আছে, তথাপিতো লোকসকলক দেখাবলৈ মই চেষ্টা কৰিছোঁ মন্দিৰৰ ভিতৰখিনি কিমান সুন্দৰ হৈছে। আৰু সেই মন্দিৰৰ বাকীখিনি মই আপোনালোকক দেখাইছোঁ। মন্দিৰৰ বাকীখিনি গোটেই চাৰি চাইডৰ মন্দিৰৰ চাৰিখন দুৱাৰ আছে মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰিব পাৰিলে ওপৰত 1,26 ফুট ওপৰত য'ত মন্দিৰ স্থাপন কৰা হৈছে স্থাপন কৰি ৰাখিছে। এইটো এটা ৰেষ্ট হাউচ বনাইছে, ইয়াত টুৰিষ্টসকল আহি বহি ৰেষ্ট ল'ব পাৰিব। আৰু এটা ধুনীয়া ৰাস্তা এনেকৈ বনাই ৰাখিছে, এইটো ৰাস্তাইদি গ'লেই হেলিপেড বনোৱা হৈছে মন্দিৰতে। হেলিপেডৰ ব্যৱস্থাও আছে কাৰণ মন্দিৰটো বহুত বিঘা মাটি জুৰি আছে গোটেই মন্দিৰটো। ইয়াত আৰু কেইবাটাও মন্দিৰ বনোৱা হ'ব, আপোনালোকে লাহে লাহে দেখা পাই থাকিব। এতিয়া বৰ্তমান মহামৃত্যুঞ্জয় মন্দিৰটোহে অপেনিং কৰা হ'ব 27 তাৰিখৰ পৰা। আৰু ইয়াত এয়া কমিটিয়ে ভক্তপ্ৰাণ ৰাইজৰ কাৰণে সকলো ব্যৱস্থা কৰি ৰাখিছে।